नमस्कार कणी बा डिम आपुनी भूलतो नेखाबो कारण कणी बा डिम खाले आपनार हबो हार्ट एटैक बा ब्रेन स्ट्रोक कारण कणी खाले आपनार शरीरत बाढ़ी जाय बहु परिमाणे कोलेस्ट्रॉल एखार कथा बारु आपुनी आगते खुनिसेने नाय मय हले बहुत खुनिसु मुख बहुते बुजाबोले आहे मय टेखेत लोक सम्मुखत धुनियाके अमलेट बनाय खाइ दिउ কি কারণে মই এইখার কথা কিমান গুরুত্ব নিদিও আৰু আমি কণিক লৈ কি কি ভুল ধারণা পুহি রাখিছো সেই বিষয়ে আজি বিজ্ঞানসম্মতভাৱে কিছু আলোচনা কৰিম ভালকে মন দি শুনিব প্ৰথম কথা হল যে এই কোলেষ্ট্ৰলটো এটা কণিত কিমান পৰিমাণে থাকে এটা কণিত এই কোলেষ্ট্ৰলটো প্ৰায় 300 মিলিগ্ৰাম মান থাকে 300-350 মিলিগ্ৰাম মান सो आपुनी जदि एटा कणी खाय 300 मिलीग्राम कोलेस्ट्रॉल पाबो आपुनी जदि दुटा कणी खाय तेंते आपुनी 600 मिलीग्राम कोलेस्ट्रॉल पाबो किन्तु आसरिक कथा जे आपुनार खरीटुए कणी खाओक बा नाखक मांस खाओक बा नाखाओक आपुनार खरीटुए प्रत्येक दिने प्राय 3000 मिलीग्राम किमान 3000 मिलीग्राम कोलेस्ट्रॉल निजे बनाय अर्थात एटा कणीर पुरा किमान है मात्र 300 और आपुनार खरीटुए किमान बनायसे 3000 अर्थात আপোনাৰ শৰীৰটোৱে অলৰেডি 10টা কণীৰ সমান কোলেষ্ট্ৰল বনাই আছে এটুকটা কণী খাওক বা নাখাওক হেহে আপুনি ভালকে লক্ষ্য কৰক যে এটা কণী খালে নো কি ডিফাৰেন্স আহিব বুজি পালে প্ৰথম কথা দুই নম্বৰ কথা আপুনি খুদিব যে হাজাৰ হ'লে 300 মিলিগ্ৰামটো কোলেষ্ট্ৰল আহিব শৰীৰৰ বেটো অন্যায় হ'ব ন কিন্তু এটা কথা আপোনাক কোনেও নকয় যে এই কোলেষ্ট্ৰলৰ দুটা ভাগ আছে এটা হ'ল গুড কোলেষ্ট্ৰল কি কোলেষ্ট্ৰল গুড কোলেষ্ট্ৰল মানে ভাল কোলেষ্ট্ৰল আৰু এটা হ'ল বেড কোলেষ্ট্ৰল এই বেড কোলেষ্ট্ৰলটো কি কয় জানেনে বেড কোলেষ্ট্ৰলটোৱে তেজৰ হীৰাৰ ভিতৰত এনেকৈ তৰপ তৰপ বনাই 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 লাহে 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 কি কৰে এই হীৰাৰ ভিতৰৰ সেই পাইপডালৰ ভিতৰৰ যিফালে মানে তেজ যাই থাকে ভিতৰৰ সেই লুমেনটো সেই ফুটাটো সৰু কৰি দিয়ে আৰু এসময়ত বন্ধ হৈ যাব পাৰে আৰু তাৰ ফলত কি হয় ব্ৰেইনৰ যদি ছাপ্লাই কমি যায় ব্ৰেইন ষ্ট্ৰক হ'ব যদি হাৰ্টৰ ছাপ্লাই কমি যায় হাৰ্ট ষ্ট্ৰক হ'ব সেই কামটো কৰে বেড কোলেষ্ট্ৰলে কিন্তু খুব ভাল লগা কথা যে সেই কোলেষ্ট্ৰলৰে এটা ভাই ভায়েক গুড কোলেষ্ট্ৰল কোনবিলাক গুড কোলেষ্ট্ৰল হ'ল HDL হাই ডেনচিটি লিভাৰ প্ৰটিন আৰু বেড কোলেষ্ট্ৰলটো হ'ল LDL ঠিক আছে কেনেকৈ মনত ৰাখিব বেড কাৰণে ল' ল' L আৰু গুড কাৰণে হাই সেনেকৈ মনত ৰাখিব সো হাই ডেনচিটি লিভাৰ প্ৰটিন অ'কে আৰু LDLটো হ'ল ল' ডেনচিটি লিভাৰ প্ৰটিন বেডটো হ'ল LDL আৰু গুডটো হ'ল HDL এই HDLএ কি কৰে তেজৰ হীৰাবিলাকত যে গোট মৰা সেই যে পদ্ধতিটো সেইটো ডিলে কৰে সেইটো বাধা দিয়ে অৰ্থাৎ HDL যদি থকা খানা যদি আপুনি খাই থাকে তেন্তে সেই LDLৰ ফলত তেজৰ যে গোট মৰা যিটো মানে আপোনাৰ তেজৰ কণিকাবিলাক যে লগ লাগি আপোনাৰ তেজৰ হীৰাৰ মাজত কি কৰে এই ফুটাটো যে সৰু কৰি দিয়ে বন্ধ কৰি দিয়ে সেই প্ৰক্ৰিয়াটো HDL অৰ্থাৎ গুড কোলেষ্ট্ৰলে হ'ব নিদিয়ে আৰু এটা ভাল কথা যে এটা কণী বা এটা ডিমৰ মাজত গুড কোলেষ্ট্ৰলৰ পৰিমাণ বেড কোলেষ্ট্ৰলতকৈ বহুত বেছিকৈ থাকে সেয়েহে এতিয়াৰ পৰা যদি আপোনাক কোনোবাই কয় কণী খালে কোলেষ্ট্ৰল হ'ব আপুনি ক'ব যে হ'ব দে আৰু লগতে আৰু এটা কথা অকল যে কোলেষ্ট্ৰল থাকে সেনে নহয় কণীত বিভিন্ন ধৰণৰ ভিটামিন থাকে বিভিন্ন ধৰণৰ ভিটামিন আৰু বিভিন্ন ধৰণৰ কি থাকে মিনাৰেলছ থাকে বুজি পালে আৰু লগতে কণী এটা হ'ল হাই চ'ৰ্চ অফ প্ৰটিন কণীৰ চাৰিওফালে এই বাকলিটো গুচাই দিয়াৰ পিছত যে বগাটো থাকে দাঁতটো সেইটোত প্ৰটিন থাকে সেইটো আমি চবেই জানো বহুত হাই প্ৰটিন থাকে কিন্তু মাজত যিটো কুহুম আছে কুহুমটোতো প্ৰটিন আছে বহুতে ভাবে যে কুহুমটো হালধীয়া কাৰণে অকল ফেট নহয় কুহুমটোতো প্ৰটিন আছে ফেটটো আছেই আৰু লগতে বিভিন্ন ধৰণৰ মিনাৰেলছো থাকে তো কোনোবাই যদি বাকলিটো খাই যদি কুহুমটো পেলাই আছে বহুত ডাঙৰ লছ হৈছে আপোনাৰ অলৰেডি বহুত ডাঙৰ লছ হৈ গ'ল আৰু লছ নকৰিব আপুনি গোটেইটো খাওক কণীত বেমাৰ প্ৰিভেণ্ট কৰিব পৰা বিভিন্ন ধৰণৰ বস্তু থাকে এবিধ কলিন নামৰ বস্তু আছে সেই কলিনবিধে ফেটি লিভাৰটোক বাধা দিয়াত মানে হোৱাৰ পৰা বাধা দিয়াটো বহুখিনি সহায় কৰে এনেধৰণৰ আৰু বিভিন্ন ভাল ভাল দিশ আছে ভৱিষ্যতে ডিছকাছ কৰি থাকিম আপোনালোকে খালি জানি থওক যে কণী এটা সম্পূৰ্ণৰূপে এটা হোল ফুড সম্পূৰ্ণ খাদ্য আপুনি যদি বিভিন্ন ধৰণৰ কষ্ট কৰা মানুহ আপুনি এটা ছাত্ৰ হয় আপুনি ভালকৈ পঢ়া শুনা কৰে কষ্ট কৰে আপুনি বোলে খেতিয়ক আপুনি এগৰাকী মানে এগৰাকী শিক্ষক বা শিক্ষয়িত্ৰী আপুনি শিক্ষক মানে শিক্ষকতা কৰোঁতে বহুত কষ্ট কৰে ল'ৰা ছোৱালী পঢ়ায় আপুনি ৰাতিপুৱাই ওলাই যায় চাইকেলখন লৈ ক'ৰবাত মানে কিবা কাম কৰিব যায় আপুনি দিন হাজিৰা কৰে আপুনি ধৰক খেতিয়ক বা আপুনি চৰকাৰী চাকৰিয়াল
বা আপুনি এগৰাকী হাউচৱাইফ, বিভিন্ন ধৰণে আপোনাৰ কষ্ট হয়, অঁ আৰু গ্ৰয়িং চাইল্ডবিলাক বিভিন্ন ধৰণে ডেইলি এক্টিভিটি কৰে, তো আপোনাৰ শৰীৰত যিবিলাক ভিটামিনছ লাগিব, মিনাৰেলছ লাগিব, প্ৰটিন লাগিব, ফেট লাগিব, সেইবিলাক কণীৰ পৰা বঢ়িয়াকৈ আহি যাব। বুজি বুজি পালে, কণী এটা সহজলভ্য খাদ্য। আৰু লগতে কেইটামান প্ৰশ্ন আহে যে কণীটো ঠিকে আছে ভাল বাৰু, এতিয়া লোকেল কণীটো খাম নে ৰঙা ৰঙাটো নে ফাৰ্মৰটো খাম? চাওক, দুয়োটা কণীৰে ভিটামিনৰ মিনাৰেলৰ পৰিমাণৰ বেছি পাৰ্থক্য নাথাকে, চ' আপুনি কম দামতে পাই আছে ফাৰ্মৰটো খাওক, হয়নে? আৰু এটা প্ৰশ্ন আহে যে হাঁহৰটো খাম নে মুৰ্গীটো খাম? চাওক, হাঁহৰটো ডাঙৰ কাৰণে আপুনি যদি এটা হাঁহৰ কণী খায় তেতিয়াহ'লে আপুনি প্ৰায় ডেৰটামান মুৰ্গী কণী খোৱা সমান হ'ব। চ' হাঁহ আৰু মুৰ্গী কণীত জাষ্ট আপোনাৰ চাইজৰ ডিফাৰেঞ্চ, আৰু এইটোতকৈ যিহেতু চাইজ ডাঙৰ মানে আকাৰটো ডাঙৰ, সেয়েহে ইয়াতকৈ অলপ বেছিকৈ ভিটামিন মিনাৰেলছ থাকিব। চ' গুণগতভাৱে প্ৰায় সমান, খালি কিছুমান মানুহৰ এই হাঁহৰ কণী খালে অলপ এলাৰ্জি হয় আৰু কিবা পেটৰ অলপ গেষ্ট্ৰাইটিছ প্ৰব্লেম হয়, আদাৰৱাইজ দুয়োটা কণী আপুনি খাব পাৰে। মই আশা কৰোঁ যে এইটো ভিডিঅ' চোৱাৰ পাছত আজি আপুনি নিশ্চয় অমলেট বা এটা কণী বইল কৰি খাব। অ' আৰু এটা কথা যে এদিনত কেইটা কণী খাব পাৰি? যদি আপুনি এজন সুস্থ মানুহ তেন্তে আপুনি দিনত, আপুনি বিশ্বাস নকৰিব, দিনত আপুনি চাৰিটালৈকে কণী খাব পাৰে। সুস্থ মানুহ দিনত চাৰিটালৈ কণী খাব পাৰে। আৰু যদি আপোনাৰ ডায়েবেটিছ বা হাই বিপি বা হাই কলেষ্ট্ৰল, ছাপ'জ আপোনাৰ আগতে ষ্ট্ৰ'ক হৈছে, তেনে ক্ষেত্ৰত আপুনি এটাৰ পৰা দুটা কণী খালেও কোনো প্ৰব্লেম নহয়, একদম ভালকৈ মনত ৰাখক, কোনো প্ৰব্লেম নহয়। কণীক লৈ বহুতৰ কনচেপ্ট ক্লিয়াৰ নাই, বহুত মানে বহুত মানুহৰ কনচেপ্ট ক্লিয়াৰ নাই। এতিয়া কথাটো হ'ল, আপুনি যেতিয়া আজি বইল কণী বা আঞ্জাত দি বা আপুনি ফ্ৰাই কৰি বা অমলেট বনাই বা ভুজি বনাই যদি খায়, তেন্তে মোক এইটো ভিডিঅ'ৰ তলত ধুনীয়াকৈ এটা কমেণ্টত মানে লিখিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, কিবা খোকোজা থাকিলে, কিবা কুৱেশ্যন থাকিলে তলত কমেণ্টত লিখিব। আকৌ লগ পাম নেক্সট ভিডিঅ'ত। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।